حسيت ايه؟ ভৰি মেলি ভৰি মেলি বইটো ক্লোজ কৰি নহয় ক্লোজ কৰিলে বেলেন্স না থাকিব কোনোবা এটা কথা পাতি আছে দম দম পাঁচটা পাঁচটা Bishop! Shazan! Bishop! Shazan! Bread! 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 Yes, it is! Marky Kosilu! Come on to say somebody! Moon Keke Wana Kishan Huyegola! Come on to say so local of Huyegola! Keke Wana Huniba! Tal local of Huniba! Dola Mojari and Eko! টাইমিং বেলেগ আছে ন তোমালোকেতো এতিয়া ঘূৰিয়ে দিলা হয় চ' লাষ্টৰ শব্দটো চেচ হোৱাৰ লগে লগে ঘূৰিব লাগে মানে চিৰিকাত তেনে মোৰ তাৰপিছত গৈছোঁ মোৰ চেচ হৈছে তাৰপিছত মই ঘূৰিছোঁ বুজানে মোৰ তাৰপিছত ঘূৰিছোঁ বুজানে শেষ হোৱা অকণমান হোৱাৰ পিছতে ঘূৰি দিব লাগে বুজি পালা বুজি পাইছা আগত ঘূৰিব লাগে নেকি সব সময়মতে কৰাটো পাংচুৱেল হ'বা অলপমান সময় মূল্যটো বুজিবা আমাৰ আগতে কি হয় জানেন নে যদি এক মিনিটো দেৰি কৰোঁ আমাক খুৱাইলে বেটাৰে খুৱাই গছকি গছকি পিঠে কেম্পত তে আমি কি কৰোঁ যিটো টাইম কৰে তাৰ হয়তো পাঁচ মিনিট বা তিনি মিনিট আগতে কৰোঁ ৰখি থাকোঁ তাত সদায় টাইমটোৰ প্ৰতি ৰেচপেক্টফুল হ'বা যি টাইম দিয়া হৈছে লাগিলে তাতকৈ দুই মিনিট আগতে যোৱা কিবা ক্ষতি আছে আছে নেকি তোমালোকে স্কুললৈ যেতিয়া আহা আগতে আহি পেলাই দৌৰি ফুৰা না হয় নহয় কিবা এটা কাৰণে যদি কাম এটা দিছে ইমান টাইমত ফুৰিব লাগে তাৰ দুই মিনিট আগতে আহি ৰখি থকা লাগিলে মাত্ৰ দুই মিনিটহে আগতে আহিছা কিবা প্ৰব্লেম হ'ব তাত কিন্তু লেট হ'লে কামটো পিছুৱাই যাব বুজি পাইছা চ' সদায় টাইম মেইনটেইন কৰিবা মোৰ ক্লাছত কিন্তু টাইম মেইনটেইন বহুত লাগিব মোক সেইটো মনত ৰাখিবা লেট হ'লে মোৰ কথা বেয়া হয়
بريت بيشم سيالدان بيشم سيالدان بريت تنيب بر هلا بقى غادر دوني دي بقى
Thank you.